আজিকালি নতুনকৈ আৰম্ভ কৰিছে যে অফিচত টকাটো ললে দিগদাৰীৰ কাৰণে আজিকালি কিবা গুগল পে কি কম্পিউটাৰ আছে এতিয়া মোবাইলতে টকাটো লৈ লৈছে এইবিলাক কিয় কৰিব লাগে এটা নতুনকৈ তাৰো এটা আৱিষ্কাৰ কৰি লৈছে কেইদিনমান আগতে ভিজিলেঞ্চৰ চাৰ্জে কৈছে ছাৰ আজিকালি ধৰিব বৰ দিগদাৰ বোলে কিয় বোলে আজিকালি মোবাইলে মোবাইলে টকাটো লৈ এইটোৰ পৰা লাভ কি আছে কিয় কাষৰজনে বুজি পাই লৈ আছে তাক ভৰাই দিব লাগে কাৰণ তাৰ পৰা লাভ আমাৰ অসমৰ হ'ব এটা ৰাস্তা বেছিকৈ হ'ব ঔষধ এটা বেছিকৈ হ'ব কৰ্মচাৰী মইতো জানো 90%তো টকা চুবই নাপায় ক'ত 90% 10%হে গণ্ডগোল কৰে 90% অফিচাৰে দুৰ্নীতি কৰিব নোৱাৰে কাৰণ টেবুল নাপায় সিহঁতি যিকেইজনে টেবুল পায় সিহঁতিতো ধৰি ৰাখে আৰু তাক দিব গতিকে বাকী 90%তে 10%ক ফচাই দিব লাগে যে ছাৰ অমুকে অমুকৰ কয় এনেকে লয় আমি ধৰাই দিলো আমি নাপাওঁ যেতিয়া ইহঁতিও পাব নালাগে লেখা হয় নহয় তেতিয়া গোটেই অসমৰে উন্নতি হ'ব যি ইনকাম হ'ব আপোনালোকৰ গাতে আহি পৰিব সেইকাৰণে মই আপোনালোকক এইটো আহ্বান জনাইছো যে আমি 2-3 বছৰৰ ভিতৰত অসমত এই বেয়া কামবিলাক বন্ধ কৰিব লাগে আৰু মই গেৰেণ্টি দি কওঁ যে বেয়া কাম মাত্ৰ কেইটামান মানুহে কৰে সকলোৱে কৰিব চান্সো নপৰে আৰু সকলোৰে মনবোৰ বেয়াও নহয় কাৰণ মইতো ইমান দিন পালোঁ আপোনালোকক সকলোৰে লগত এটা ফেমিলি ৰিলেশ্যন গতিকে আমি মানুহবোৰ অসমীয়া মানুহবোৰ ইমান বেয়া নহয়েই আমি বেয়া কাম কৰিবই নোৱাৰোঁ কেইটামানে ক'ৰবাৰ পৰা শিকি আহিলে বেয়া কাম কৰা গোটেইখন গণ্ডগোল কেইজনমানে কৰি থাকে বাকী বহুতে নকৰে বহুতে কৰাৰ কাৰণে মনটোৱে নকয় এই বেয়া কাম কৰি থকা প্ৰক্ৰিয়াটো এটা ছিষ্টেমৰ মাজেৰে ছাৰ এই ৰুলটো যদি এমেণ্ড কৰি দিয়ে এই কামটো বন্ধ হৈ যাব আপোনালোকৰতো অভিজ্ঞতা হৈ গ'ল যে ছাৰ এই ৰুলটোৰ সুযোগ লৈয়ে গণ্ডগোল কৰে ৰুলবোৰ আপোনালোকে সহায় কৰক কোনবোৰ এমেণ্ডমেণ্ট কৰিব পাৰি যিবিলাক কৰ্মচাৰী আপোনালোকেওতো কষ্ট পায় যেতিয়া আপোনালোকৰ কলিগ এজনক ৰিটায়াৰমেণ্টৰ পিছৰ পেঞ্চনৰ কামটো নহয় কোনোবা এজনে পেঞ্চনৰ কামটো কৰি নিদিয়ে আপোনালোকে ক'ব বেয়া পায় খংটো আপোনালোকৰে উঠি থাকে যে এইটোতো কামটো হ'ব লাগিছিল এনেকুৱা ধৰণৰ মানুহবিলাকক আমি চিনাক্তকৰণ কৰিব লাগে আৰু এই প্ৰক্ৰিয়াটোৰ পৰা অসম ওলাই আহিব লাগে আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।